অনিশ্চিতভাৱে গীতাশ্রী সহক আজি যেটো উৰুকাৰ উৰুকাত নিখা উদৰ পুৰাই খাবৰ বাবে এতিয়া প্ৰতিগৰা কি আসলতে নলবাৰীৰ বিভিন্ন ৰাইজে এতিয়া আৰু নলবাৰীৰ বিভিন্ন বজাৰলৈ উলাইছে আৰু এই মুহূৰ্তত নলবাৰীৰ যে গোপাল বজাৰ আছে গোপাল বজাৰত তো যথেষ্ট আসলতে ডাঙৰ ডাঙৰ মাছ উপলব্ধ হৈছে আৰু মই জৰিয়ে সহযোগে সম্ভৱ হয় প্ৰথমে দেখুৱাব এয়া সক যে গোপাল বজাৰত যে বজাৰ মাছ বজাৰত এতিয়া যথেষ্ট মাছ উপলব্ধ হোৱা পৰিলক্ষিত হৈছে অন্যহাতে ক'ব লাগিব যে যিহেতু এই বজাৰকে ধৰি নলবাৰীৰ আসলতে বিভিন্ন প্ৰান্তৰ বজাৰ এতিয়া ডাঙৰ ডাঙৰ মাছসমূহ উপলব্ধ হৈছে আৰু মই গ্ৰাহক কথা পাতিম তার সমান্তরালভাবে এই দৃশ্যসমূহ দেখুৱাইছো কারণ উল্লেখ করব লাগিব যে যেহেতু আজি উৰুকা আৰু উৰুকাৰ নিশা এইদরে প্ৰতিগৰাকী লোকৰ নিজৰ নিজৰ সপোনৰ বা নিজৰ আশাৰ কিছু খাদ্য খোৱাৰ তালিকা থাকে আৰু সেইসমূহৰ লগতে আচলতে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী থাকে আৰু এই মুহূৰ্তত যি থলুৱা মাছেৰে ভৰি পৰা পৰিলক্ষিত হৈছে নলবাৰীৰ যে গোপাল বজাৰৰ এই বজাৰখন মই কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমতে দাদা অকণমান আগুৱাই আহিব মাছৰ বজাৰ মাছৰ দাম কেনেকুৱা মাছৰ দাম আপোনাৰ ৰৌ হ'ল 500 ভকুৱা 600 আৰু চেনাৰ হ'ল এইবিলাক হ'ল 700 আটাইতকৈ দামী মাছ কি আছে আটাইতকৈ দামী মাছ শ'ল মাছটোৱে আছে নিশ্চিতভাৱে আমি পুনৰ আৰু পৰিৱেশটো দেখুৱাব বিচাৰিম আৰু ৰাতিপুৱাৰে যদি ক'বলৈ চাওঁ গীতাশ্রী চাওক এই কুঁৱলীখনা এই ৰাতিপুৱাতে কিন্তু যথেষ্ট লোকে আহি বজাৰত ফিৰ পৰিছে আৰু এনেদৰে প্ৰতিগৰাকী গ্ৰাহকে মাছ লোৱাৰ বাবে দাদা আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ ক'ৰ পৰা আহিছে মাছ ল'লে কি কি মাছ ল'লে ভকুৱা মাছ চাইছেনে বজাৰত কি কি মাছ বেছি আছে আছে ৰৌ ভকুৱাই চব আছে চিতল আৰি আছে গোটেইখিনি মাছে আছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আৰু পুনৰ আমি পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ এয়া চাওক গোপাল বজাৰত নিশ্চিতভাৱে গীতাশ্রী এইখন আচলতে যি গোপাল বজাৰৰ বজাৰ এই বজাৰত নলবাৰীৰে বিশেষভাৱে নলবাৰীৰে বিভিন্ন প্ৰান্তৰৰ মাছসমূহ আহে সেইসমূহ আমি কথা পাতিবলৈ চেষ্টা কৰিম দোকানীসমূহৰ সৈতে কিন্তু তাৰ পূৰ্বে মাছসমূহ দেখুৱাইছোঁ চাওক ডাঙৰ ডাঙৰ স্থানীয় বজাৰৰ পৰা এই স্থানীয় যি বজাৰখনত ডাঙৰ ডাঙৰ মাছসমূহ উপলব্ধ হৈছে মই দোকানীগৰাকী আছে তেখেতৰ পৰা যদিও সম্ভৱ হ'লেও কথা পাতিবলৈ চেষ্টা কৰিম এই মাছ ক'ৰ পৰা আহিছে শলমৰাৰ পৰা শলমৰা কি কি মাছ আনিছে আপোনালোকে কমল কাঠ আছে ৰৌ আছে ভকুৱা আছে গ্ৰাছ কাঠ আছে চিতল আছে আৰু চিতলৰ কিলো কেনেকুৱা 700 টকা আচ্ছা বাকী ৰৌ ভকুৱা এইবিলাকত ৰৌ 500 টকা ভকুৱা 600 টকা আপোনাৰ তাত কোনটো বেছি ডাঙৰ মাছ চিতল আছে কিমান ডাঙৰ চাৰি কিলো তিনি কিলো কিমান কিলো হৈছে 700 700 টকা গ্ৰাহক কেনেকুৱা বৰ্তমান সময়ছোৱাত গ্ৰাহক ঠিকে আছে গ্ৰাহক আছে গ্ৰাহকৰ পৰাও কথা পাতিবলৈ বিচাৰিম দাদা যিহেতু আজি উৰুকা ৰাতিপুৱাই বজাৰ কৰিবলৈ হৈছে কি ক'ব কি মাছ ল'ব মই এতিয়া চাইছো মই এতিয়া ভোকা মাছে চাইছিলো ভোকা মাছ দাম পালে লৈ যাম আৰু দামে দামে মিলিলে যদি মিলে যদি দামো দিছে নে নাই দামো দিছিলো দাম কৈছে দাম বেছি হৈছে কিমান দাম ভোকাৰ 500 টকা অলপ বেছি হৈছে আৰু দামটো অলপ বেছি হৈছে নিশ্চিতভাৱে অলপ দাম বৃদ্ধি হৈছে আৰু পুনৰ আমি গীতাশ্রী বজাৰৰ পৰিৱেশটো দেখুৱাম এই এই দোকানখনতো আমি কিছু দেখুৱাব বিচাৰিছোঁ ইয়াতো ডাঙৰ ডাঙৰ মাছ উপলব্ধ হৈছে আৰু দাদা কি মাছ হয় বিঘেট মাছ কেনেকুৱা কিলো কেনেকুৱা এইবিলাকৰ ক'ৰ পৰা আনিছে হাজোৰ পৰা বজাৰৰ নে বিলৰ মাছ নে বিলৰ মাছ গ্ৰাহক কেনেকুৱা নিশ্চিতভাৱে এনেদৰে এতিয়া গীতাশ্রী চাওক ৰাতিপুৱাৰ ভাগতে পৰা নলবাৰীৰ যি গোপাল বজাৰৰ বজাৰত গ্ৰাহকৰ ভিৰ পৰা পৰিলক্ষিত হৈছে আৰু বিভিন্ন প্ৰকাৰৰ আচলতে ইয়াত চাওক গীতাশ্রী এইখন যিটো প্ৰতিটো দিনতে চলে আৰু নিশা পৰ্যন্ত এই বজাৰখনত মাছ উপলব্ধ হ'ব কিন্তু সময়ৰ লগে লগে মাছ কমি যাব কিন্তু বৰ্তমান সময়ছোৱাত উভৈনদী হৈ পৰিছে গোপাল বজাৰৰ এই বজাৰখন আৰু প্ৰায় 6-7 মান বজালৈকে ইয়াত মাছ পাব বিভিন্ন প্ৰান্তৰ পৰা অহা যি আচলতে উৰুকাৰ খোৱাৰ বাবে লোকসকলে আৰু কিন্তু বৰ্তমান সময়ছোৱাত কিন্তু গীতাশ্রী যথেষ্ট মাছ উপলব্ধ হৈছে আৰু প্ৰতিটো মাছৰ যদিহে ক'বলৈ যাওঁ প্ৰতিখন বিপণীত আৰু মাছৰ দাম পৃথক পৃথক হৈছে আৰু দাম বৃদ্ধিৰো প্ৰভাৱ নপৰা নহয় গীতাশ্রী তাৰ মাজতে কিন্তু প্ৰতিগৰাকী লোকে উৰুকাৰ নিশা উদৰ পুৰাই খোৱাৰ বাবে ওলাই আহিছে গীতাশ্রী।